নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো এণ্ড গাইডৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ্বাইডসকল, আপোনালোকে জানে যে ইতিমধ্যেই বৃদ্ধি হৈ অহা ৰ'দৰ প্ৰকোপৰ ফলত কাৰ্বি আংলং জিলাকে ধৰি নগাঁও আৰু মৰিগাঁও জিলাৰ বিদ্যালয়সমূহৰ পাঠদানৰ সময়সূচী 7:30 বজালৈ আগুৱাই দিয়া হৈছে। কিন্তু আজি অৰ্থাৎ 3 জুন 2023 তাৰিখে ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনৰ তৰফৰ পৰা প্ৰতিখন জিলাৰ উপায়ুক্তসকললৈ এই সম্পৰ্কে এটা অত্যন্ত জৰুৰী বাৰ্তা প্ৰেৰণ কৰা হৈছে, WT মেছেজ প্ৰেৰণ কৰা হৈছে আৰু অতি শীঘ্ৰে বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে কোৱা হৈছে। গতিকে এই ভিডিঅ'টোত সেই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ্বাইডসকল, এইটো হৈছে 3/6/2023 তাৰিখে ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনৰ তৰফৰ পৰা প্ৰতিখন জিলাৰ ডেপুটি কমিশনাৰ তথা 6 চিডুল এৰিয়াৰ প্ৰিন্সিপাল ছেক্ৰেটেৰীসকললৈ অতি জৰুৰীভাৱে জাৰি কৰা এটা অত্যন্ত গুৰুত্বপূৰ্ণ WT মেছেজ আৰু দ্য ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম, দ্য ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন আছাম, দ্য ইন্সপেক্টৰ অফ স্কুল অল, DO অল, এওঁলোকৰ জ্ঞাতাৰ্থে এই জাননীটো বা এই WT মেছেজটো জাৰি কৰা হৈছে। এতিয়া ইয়াত কি লিখিছে চাওঁ আহকচোন, ডিউ টু দ্য এক্সট্ৰিম হিট ৱেভ ইন দ্য ষ্টেট এণ্ড ইন ভিউ অফ এনচিউৰিং ষ্টুডেণ্টছ ছেফটি এণ্ড ৱেল বিং, দ্য ডেপুটি কমিশনাৰ্ছ প্ৰিন্সিপাল ছেক্ৰেটেৰীজ ইফ ৰিকুৱাৰ্ড আৰ ৰিকুৱেষ্টেড টু এডভান্স দ্য স্কুল টাইমিং টু আৰ্লি আৱাৰ্ছ এজ কনভিনিয়েণ্ট চ' ডেট দ্য ষ্টুডেণ্টছ আৰ নট এক্সপ'জ টু দ্য স্কৰ্চিং হিট ফৰ প্ৰলংগড আৱাৰ্ছ। ছাৰ্বাইডসকল, আপোনালোকে নিশ্চয় বুজিব পাৰিছে ইয়াৰ মূল কথাটো হৈছে যে বৰ্তমান যি গৰমৰ প্ৰকোপ বৃদ্ধি হৈ আহিছে, এই বাঢ়ি অহা গৰমৰ ফলত যাতে ছাত্ৰ ছাত্ৰীসকলৰ কোনো ধৰণৰ ক্ষয় ক্ষতি নহয়, কোনো ধৰণৰ হানি বা অপকাৰ নহয়, সেই বিষয়টোৰ প্ৰতি লক্ষ্য ৰাখি প্ৰতিখন জিলাৰ উপায়ুক্তসকলক এই সন্দৰ্ভত যাতে বিদ্যালয়সমূহৰ সময়সূচী আগবঢ়াব পাৰে প্ৰয়োজন অনুসৰি, সেই কথাটোৰ ওপৰত গুৰুত্ব দিবৰ কাৰণে কোৱা হৈছে আৰু প্ৰয়োজন অনুসৰি বিদ্যালয়সমূহৰ যি পাঠদানৰ সময়সূচী সেই সময়সূচী আগবঢ়াই দিবৰ কাৰণে কোৱা হৈছে, অৰ্থাৎ পাঠদানৰ সময়সূচী আগুৱাবৰ কাৰণে কোৱা হৈছে। গতিকে ছাৰ্বাইডসকল, বাঢ়ি অহা গৰমৰ ফলত এইটো এটা ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনৰ তৰফৰ পৰা লোৱা অত্যন্ত গুৰুত্বপূৰ্ণ আৰু অত্যন্ত প্ৰয়োজনীয় পদক্ষেপ বুলি ক'ব লাগিব। এতিয়া বিভাগীয়ভাৱে অহা এই চিঠিখনৰ পিছত আমাৰ জিলাসমূহৰ উপায়ুক্তসকলে কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰে সেইটো লক্ষণীয় হ'ব আৰু আমি আশা কৰিছোঁ অতি শীঘ্ৰে মহামান্য উপায়ুক্তসকলে এটা ভাল পদক্ষেপ গ্ৰহণ কৰিব যাতে ছাত্ৰ ছাত্ৰীসকল তথা বিদ্যালয় কৰ্তৃপক্ষ সকলোৰে যাতে সুবিধা হয়। গতিকে এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো প্ৰতিখন জিলাৰ শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো এণ্ড গাইড। ধন্যবাদ।